Namaskar. DY365 বিশেষ অনুষ্ঠান কেৰিয়াৰ মন্ত্ৰালয় মই মনীষা আপোনালোক সকলোকে স্বাগতম জনাইছো। এইখিনি সময় ছাত্র-ছাত্রীসকলৰ বাবে অতি উৎকণ্ঠাৰ সময় তেওঁলোকে হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ অৱতীৰ্ণ হৈ হাজৰি হৈছে। পৰীক্ষাৰ পিছত ফলাফলৰ পিছত তেওঁলোকে কোত যাব, কোন ইনষ্টিটিউচনত তেওঁলোকে অংশগ্ৰহণ কৰিব, নামভৰ্তি কৰিব, কেনেকুৱা পাঠ্যক্ৰমত তেওঁলোকে নামভৰ্তি কৰিব আৰু অনাগত দিনত শিক্ষা গ্ৰহণৰ অন্তত তেওঁলোক এষ্টাব্লিছ হ'বলৈ বা সংস্থাপিত হ'বলৈ সক্ষম হ'বনে নহয়, এনেধৰণৰ প্ৰশ্ন হয়তো তেওঁলোকৰ মনত খুদুৱাই থাকে আৰু তেওঁলোকৰ এই মনৰ যি খুদুৱনি সেয়া নাইকিয়া কৰিবৰ বাবেই DY365 এই বিশেষ অনুষ্ঠান কেৰিয়াৰ মন্ত্ৰ চলাই আহিছোঁ। আৰু আজিও সান্দিনাৰ দৰে আমাৰ অনুষ্ঠানত উপস্থিত আছে আসাম ডাউনটাউন ইউনিভাৰ্চিটিৰ কেইবাগৰাকীও শিক্ষাগুৰু আৰু বিষয়ববীয়া। পুনতে তেওঁলোকৰ সৈতে চিনাকি হৈ লওঁ আহক। মোৰ সৈতে আছে ঋষি চক্ৰৱৰ্তী, আসাম ডাউনটাউন ইউনিভাৰ্চিটিৰ তেওঁ এছিষ্টেণ্ট প্ৰফেচাৰ, দীৰ্ঘদিন ধৰি এই প্ৰতিষ্ঠানৰ সৈতে তেওঁ জড়িত হৈ আছে। মোৰ সৈতে আছে জুমি কলিতা, একেখন ইউনিভাৰ্চিটিৰ তেওঁ সহকাৰী অধ্যাপক। আনহাতে কৰ্পৰেট খণ্ডৰ আন এগৰাকী বিষয়ববীয়া আছে মোৰ সৈতে ৰণ্টু কুমাৰ মিশ্ৰ, মোৰ সোঁহাতে তেওঁ বহিছে। আপোনালোক আটাইকে স্বাগতম জনাইছোঁ এই অনুষ্ঠানটিলৈ। আৰু আজিৰ তাৰিখত মেনেজমেণ্ট এটা গুৰুত্বপূৰ্ণ পাঠ্যক্ৰম, কিন্তু সকলোৰে মনত এটা প্ৰশ্ন উদয় হয় যে মেনেজমেণ্টৰ ছাত্ৰ ছাত্ৰীসকলৰ আচলতে অৰিহণা কি থাকে কৰ্পৰেট খণ্ডলৈ। এই বিষয়টোকে আজি আলোচনা কৰিম। বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হ'ব আমাৰ সৈতে থকা বিষয়ববীয়া তথা শিক্ষাগুৰুসকলে সেই বিষয়টো সন্দৰ্ভতে আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিব। যদিহে আসাম ডাউনটাউন ইউনিভাৰ্চিটি সন্দৰ্ভত আপোনালোকৰ মনত কিবা প্ৰশ্ন আছে বা মেনেজমেণ্টৰ পাঠ্যক্ৰম সন্দৰ্ভত কিবা আপোনালোকৰ জানিবলগীয়া আছে, টেলিভিশ্যনৰ স্ক্ৰীণত এটা নম্বৰ ফ্লেছ হৈ আছে, সেই নম্বৰত ফোন কৰি আপোনালোকে পোনপটীয়াকৈ মোৰ সৈতে থকা অতিথিসকলৰ সৈতে যোগাযোগ কৰিব পাৰে, কথা পাতিব পাৰে, আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ তেওঁলোকে চেষ্টা কৰিব। আমি পুনতে আহিছোঁ ঋষি চক্ৰৱৰ্তীৰ ওচৰলৈ। যিহেতু আমি ইতিমধ্যে কৈছোঁ আসাম ডাউনটাউন ইউনিভাৰ্চিটি বৰ্তমান সময়ৰ এখন নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, বহু ছাত্ৰ ছাত্ৰী আহিছে, তেওঁলোকে শিক্ষা গ্ৰহণ কৰাৰ অন্তত ইতিমধ্যে প্ৰতিষ্ঠিত হৈছে, কিন্তু আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক ব্যক্তিগত আৰু আন্তৰ্জাতিক নিগমৰ বাবে কিদৰে প্ৰস্তুত কৰি তোলে সেই সন্দৰ্ভত অকণমান জনাব নেকি? আচলতে চাওক, আজিকালিৰ দিনত মেনেজমেণ্ট এডুকেশ্যন আৰু কৰ্পৰেট যিটোৱে সেইটোৰ লগত জড়িত হৈ থাকে। এজন ষ্টুডেণ্টে মেনেজমেণ্ট এডুকেশ্যন এইকাৰণে পঢ়িব বিচাৰে যাতে তেওঁ নিজকে কৰ্পৰেটত এষ্টাব্লিছ কৰিব বিচাৰে। ইয়াতে মই ভাবোঁ যে আমাৰ অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ মেনেজমেণ্ট বিভাগ যিটো আছে এই সন্দৰ্ভত যথেষ্টখিনি তেওঁলোকে অৱদান প্ৰদান কৰি আহিছে বুলি মই ভাবোঁ। কিয়নো ধৰক আমাৰ যিটো কোৰ্ছ কেৰিকুলাম হয়, আমি সেই কোৰ্ছ কেৰিকুলাম এজ পাৰ ইণ্ডাষ্ট্ৰি মানে লগত জড়িত হৈ পেলাই বনোৱা হয়, তৈয়াৰ কৰা হয়। কাৰণ আমি ধৰক এইটো ভাবোঁ যে যদি তেওঁলোকে টেক্সটবুক ৰিলেটেডৰ বাহিৰেও এক্সট্ৰা কিবা জানে সেইটো তেওঁলোকে যেন ৰিলেট কৰিব পাৰে এলং উইথ দ্য কোৰ্ছ কেৰিকুলাম, চ' সেইটো আমি চেষ্টা কৰোঁ। দ্বিতীয়তে ধৰক আমি সকলোৱে জানো যে কৰ্পৰেটত এষ্টাব্লিছ কৰিবলৈ হ'লে ল'ৰাজনৰ বা ছোৱালীজনৰ মানে কনফিডেঞ্চ লেভেল দৰকাৰ। তেওঁলোকে নিজকে নিজে ধৰক এটা বিভিন্ন ধৰণৰ অভাৰঅল এটা ডেভেলপমেণ্ট কৰা দৰকাৰ। সেয়েহে আমি ষ্টুডেণ্টসকলক পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনত যথেষ্ট গুৰুত্ব দিওঁ। ক্লাছৰ সময়তো ধৰক তেওঁলোকক পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন কৰিব কোৱা হয়। সেইটো কৰিলে কি হয়, তেওঁলোকৰ বহুত ল'ৰা ছোৱালী মানে পাব্লিক স্পিকিঙৰ প্ৰতি এটা ভয় থাকে, সেইটো ভয় লাহে লাহে আঁতৰিব ধৰে। চ' আমি সেইটো এটা মানে ষ্টেপ লওঁ। তৃতীয়তে কৰ্পৰেটত মানে প্ৰতিষ্ঠা কৰাৰ বা মানে প্ৰতিষ্ঠা কৰিবলগীয়া হ'লে আমি মানে ষ্টুডেণ্টক কিছুমান ধৰক এক্টিভিটি কৰোঁ, যেনেকুৱা ধৰক এভৰি ছেটাৰডে আমাৰ নিউজ পেপাৰ ৰিডিং ছেশ্যন এটা হয়। নিউজ পেপাৰ মানে ধৰক ইকনমিক টাইমছ হ'ব পাৰে, বিভিন্ন ধৰণৰ ইংলিছ নিউজ পেপাৰ হয়, আসাম ট্ৰিবিউন। আমি তেওঁলোকক মানে ষ্টুডেণ্টক ছিলেক্ট কৰি আনো, আনি পেলাই তেওঁলোকক আমি সেই নিউজ ৰিডিঙত ইনভল্ভ কৰাওঁ। তাৰ ফলত ষ্টুডেণ্টে বাহিৰৰ কথাও জানে অভাৰঅল, সেইটো এটা কথা। তাৰোপৰি আমাৰ এনেকুৱা হয় যে এট দ্য এণ্ড অফ ছেমিষ্টাৰ, ধৰক বি বি এ ফাইনেল ছেমিষ্টাৰ, এম বি এ ফাইনেল ছেমিষ্টাৰ হ'লে আমি মানে কৰ্পৰেট লেভেলৰ এজন বিশিষ্ট ব্যক্তি নিমন্ত্ৰণ কৰি আনো। তেওঁলোকে ষ্টুডেণ্টৰ লগত ফেচ টু ফেচ ইণ্টাৰভিউ এটা কৰে, সেইটোক আমি মক ইণ্টাৰভিউ বুলি কওঁ, ড্ৰিল ইণ্টাৰভিউ। তাৰে ওপৰত কি হয়, সেই মক ইণ্টাৰভিউৰ ফলত তেওঁলোকে যি কৰ্পৰেটৰ মানুহজনে ষ্টুডেণ্টৰ লগত ডিছকাছ কৰি পেলাই তেওঁলোকৰ যি ফিডবেক এটা মানে এটা মানে ধৰক লুপ হোলছ ওলালে বা কেনেকৈ ইণ্টাৰভিউ দিব লাগে, কি সুধিলে কি ক'ব লাগে, এটা প্ৰেক্টিকেল এক্সপ'জাৰ হয়। তেওঁলোকে আমাক এটা ফিডবেক দিয়ে, সেই ফিডবেকৰ ওপৰত আমি ষ্টুডেণ্টসকলক আকৌ অভাৰঅল এটা ট্ৰেইনিং দিওঁ গোটেইখিনি। চ' অভাৰঅল আমি ভাবোঁ যে এতিয়ালৈকে আমি যিখিনি কাম কৰি আহিছোঁ ষ্টুডেণ্টক মেনেজমেণ্ট ষ্টুডেণ্টক কৰ্পৰেট লেভেলত এটা এষ্টাব্লিছ কৰাৰ কাৰণে বৰ্তমান মই ভাবোঁ যে আমি কিছু পৰিমাণে সফল হৈছোঁ বুলি ভাবোঁ এইখিনি প্ৰক্ৰিয়াত। হয়, আৰু লগতে মোৰ এটা প্ৰশ্ন, আচলতে দেখা যায় মেনেজমেণ্টৰ যিসকল ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকৰ ব্যক্তিত্বটো অকণ বেলেগ ধৰণৰ হৈ যায়। আচলতে যিকোনো লোকৰ সৈতে খুব কম সময়তে মিলি যাব পাৰে, তেওঁলোকৰ ব্যক্তিত্বৰ বিকাশৰ ওপৰতো আপোনালোকে নিশ্চয় গুৰুত্ব দিয়ে, পাৰ্চনেলিটি ডেভেলপমেণ্টৰ কিবা কোৰ্চেছ একেলগে থাকে নেকি? চাওক, আমাৰ কোৰ্চ কেৰিকুলামতে ফাৰ্ষ্ট ছেমিষ্টাৰত তেওঁলোকে পাৰ্চনেলিটি ডেভেলপমেণ্ট কোৰ্চ কিছুমান পঢ়ে,
আমাৰ ইউনিভাৰ্চিটিতে সফট স্কিল লেব আছে য'ত আমাৰ মেনেজমেণ্ট ষ্টুডেণ্টে একটিভলি পাৰ্টিচিপেট কৰে তেওঁলোকৰ অভাৰঅল ব্যক্তিত্বটো মানে গঢ়ি তোলাৰ বাবে এজন ষ্টুডেণ্টে যেতিয়া প্ৰথমবাৰ আহে তেওঁৰ এটা ব্যক্তিত্ব বেলেগ থাকে বাট বাই দ্য টাইম তেওঁ পাছ হৈ যেতিয়া যায় তেওঁ অভাৰঅল টোটেলি এজন চেঞ্জ মানুহ আমি ওলাই যাওঁ আমি দেখা পাইছোঁ আৰু সেইটো মন কৰিছোঁ সেই ক্ষেত্ৰত খুব ভাল পদক্ষেপ লৈছে লগতে জুমি কলিতা মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে হয়তো বিগত বৰ্ষসমূহতো মেনেজমেণ্টৰ বহু ছাত্ৰ ছাত্ৰী আহিছে তেওঁলোকে শিক্ষা গ্ৰহণ কৰিছে হয়তো প্ৰতিষ্ঠিত হৈ তেওঁলোক ওলাই গৈছে কিন্তু বৰ্তমান সময়ত নতুন যিসকল ছাত্ৰ ছাত্ৰী এডমিশ্যন লোৱাৰ কথা ভাবি আছে তেওঁলোকৰ মনত হয়তো সেই প্ৰশ্নটো আহিছে যে সেই অলৰেডি পাছড আউট যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোক এতিয়া ক'ত এষ্টাব্লিছ হৈ আছে কি কি বিভাগত তেওঁলোকে চাকৰি লাভ কৰে আমাৰ ষ্টুডেণ্টছখিনিয়ে শিক্ষাখিনি একচুৱেলি বেলেগ বেলেগ চেক্টৰত চাকৰি কৰি আছে এতিয়া হেল্থ কেয়াৰৰ পৰা আৰম্ভ কৰি ফিনেন্সিয়েল চেক্টৰ বেংকিং চেক্টৰ ইঞ্চুৰেঞ্চ চেক্টৰ চবতে তেওঁলোকে জব কৰি আছে অলৰেডি বিশ্বৰ আগশাৰীৰ কোম্পানীসমূহ যেনে ICICI বেংক ICICI প্ৰুডেন্সিয়েল দেন HDFC বেংক জাষ্ট ডায়েল ফ্লিপকাৰ্ট এনেকুৱা বহুত ভাল ভাল কোম্পানীজ অলৰেডি আমাৰ আহিছে আমাৰ তাত বৰ্তমান চাকৰি কৰি আছে আৰু ভৱিষ্যতেও আহিব আমি আকৌ চেষ্টা কৰি আছোঁ যাতে আৰু আমি কোম্পানী আনিব পাৰোঁ ষ্টুডেণ্টছৰ কাৰণে চ' এতিয়ালৈকে আমাৰ বহুত ভাল মানে তেওঁলোকে নিজৰ ভৱিষ্যতটোক লৈ চিন্তিত হোৱাৰ কোনো প্ৰয়োজন নাই মানে আমাৰ আমাৰ ক'বলৈ বিচাৰোঁ ইয়াতে আমাৰ বিশ্ববিদ্যালয়ত মানে প্লেচমেণ্ট ডিপাৰ্টমেণ্ট বুলি এটা আছে আৰু প্লেচমেণ্ট ডিপাৰ্টমেণ্টৰ কামটো হৈছে তেওঁ মানে অভাৰঅল ইউনিভাৰ্চিটি প্লেচমেণ্টখিনিৰ ওপৰত নজৰ ৰাখে তাৰ উপৰি প্ৰতি ডিপাৰ্টমেণ্টত প্লেচমেণ্ট কোৰ্ডিনেটৰ্ছ থাকে সেই প্লেচমেণ্ট কোৰ্ডিনেটৰে আমাৰ ইউনিভাৰ্চিটি প্লেচমেণ্ট অফিচাৰৰ লগত ৰিলেট কোৰ্ডিনেট কৰি পেলাই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টটোৰ প্লেচমেণ্ট ভাল হৈছেনে নাই সেইটোত তেওঁলোকে একেলগে মানে মিলি পেলাই কামটো কৰি যায় আৰু আৰু আমাৰ ট্ৰেইনিং চেল যিটো আছে ট্ৰেইনিং এণ্ড ডেভেলপমেণ্ট চেল তেওঁলোকে ষ্টুডেণ্টছক ডিৰেক্টলি ইণ্টাৰভিউত নপঠিয়ায় আগতে গ্ৰুমিং কৰি লয় ইণ্টাৰভিউ কেনেকৈ ফেচ কৰিব লাগে কেনেকুৱাকৈ পচিবল কুৱেশ্যনছ কিবোৰ থাকে প্ৰিপেয়াৰ কৰি পেলাই পঠিয়ায় চ' ৰিজেক্ট লগতে এটা প্ৰশ্ন যে বৰ্তমান যিসকল ছাত্ৰ ছাত্ৰীৰ মাজত সেই উৎকণ্ঠাটো আছে তেওঁলোকে কেতিয়াকৈ এডমিশ্যন ল'ব পাৰিব তেওঁলোকৰ মিনিমাম কোৱালিফিকেশ্যন কি হোৱাটো উচিত মেনেজমেণ্টৰ পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে হয় উত্তৰটো দিব নেকি হয় আমাৰ যিটো আণ্ডাৰ গ্ৰেজুৱেট যিটো কোৰ্চ BBA কোৰ্চৰ কাৰণে যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত এডমিশ্যন ল'ব পাৰে BBAৰ কাৰণে আৰু MBAৰ কাৰণে যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা মানে গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছত MBA কাৰণে এডমিশ্যন ল'ব পাৰে মানে মেনেজমেণ্ট কৰিবলৈ হ'লে আপোনাৰ ষ্টুডেণ্টজন এনি ষ্ট্ৰীম যিকোনো ষ্ট্ৰীমৰ পৰা হ'লে যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব পাৰে এনেকুৱা বাধ্যতামূলক নহয় যে তেওঁ এইটো পাৰ্টিকুলাৰ হ'ব লাগিব এনেকুৱা নহয় চ' মেনেজমেণ্ট এডুকেশ্যন ইজ অপেন ফৰ অল চ' যোনে ইচ্ছা কৰে তেওঁলোকে মেনেজমেণ্ট পঢ়িব পাৰে প্ৰভাইডেড যেন তেওঁলোকৰ এটা পাৰ্টিকুলাৰ পাৰ্চেণ্টেজ থাকে ৰিটেন টেষ্ট আৰু গ্ৰুপ ডিস্কাশ্যন হয় ঠিক আছে মই ৰণ কুমাৰ মিশ্ৰৰ ওচৰলৈ আহিবলৈ বিচাৰিছোঁ যিহেতু আপুনি কৰ্পৰেট খণ্ডৰ সৈতে দীৰ্ঘদিন ধৰি জড়িত বিভিন্ন ছাত্ৰ ছাত্ৰী আপোনালোকৰ ওচৰলৈ আহে হয়তো চাকৰিৰ বাবে হয়তো ইণ্টাৰভিউ দিবলৈ আপোনালোকৰ ওচৰলৈ আহে মেনেজমেণ্ট ট্ৰেইনীসকল আপোনালোকে কেনেকুৱা হোৱাটো বিচাৰে তেওঁলোকৰ মাজত কি দক্ষতা কি ক্ৰাইটেৰিয়া থকাটো বিচাৰে চব মেনেজমেণ্ট ট্ৰেইনি পপুলাৰলি আমাৰ কৰ্পৰেট খণ্ডত আমি তেওঁলোকক MT বুলি মাতোঁ চ' MT এজনৰ কাৰণে আমাৰ এপাৰ্ট ফ্ৰম দ্য একাডেমিক তেওঁলোকৰ আমাৰ কিছুমান স্পেচিফিক কোৱালিটি চোৱা যায় তাৰ ভিতৰত মোষ্ট ইম্পৰ্টেণ্ট হ'ল প্ৰব্লেম চলভিং এবিলিটিজ ক্ৰাইচিছ চিটুৱেশ্যনত কেনেকৈ তেওঁলোকে ডিচিশ্যন মেকিং লয় চাপ'জ পঢ়াৰ সময়ত গ্ৰুপ এক্টিভিটিবিলাকত কেনেকৈ পাৰ্টিচিপেট কৰে তেওঁলোকৰ প্ৰেজেণ্টেবিলিটি মানুহজনে কেনেকৈ বহে কেনেকৈ আপোনাৰ ড্ৰেছ কৰে দ্য ৱে হি স্পীকছ চ' এইবিলাক বস্তু চোৱাৰ উপৰি প্ৰত্যেক অৰ্গেনাইজেশ্যনৰ এটা ভেলু ফ্ৰেমৱৰ্ক এটা থাকে যেনে ধৰি লওক যিকোনো এটা অৰ্গেনাইজেশ্যন উইদাউট ভেলু আৰু ভিজন মানে ফিউচাৰৰ ভিজন এটাৰ বাহিৰে আগবাঢ়িব নোৱাৰে চ' সেই ভেলু আৰু ভিজন ফ্ৰেমৱৰ্কৰ মাজত এটা এটা আপোনাৰ প্ৰচেছ থাকে যিটো প্ৰচেছত আমি MTবিলাকক এটা অনলাইন টেষ্ট নৰ্মেলি আজিকালি অনলাইন লোৱা যায় অনলাইন টেষ্ট এটা লোৱা যায় যিটো টেষ্টত চাইক'লজিকেল এনালাইটিকেল ৰিজনিং স্কিল এই তিনিটা বস্তু আমি ইভালুৱেট কৰোঁ আৰু এটা স্পেচিফিক গ্ৰেড পালেহে আমি মেনেজমেণ্ট ট্ৰেইনিংবিলাকক কনচিডাৰ কৰোঁ আপোনাক মেনেজমেণ্ট ট্ৰেইনিং ৰিচোৰ্চটো আমাৰ কাৰণে খুব ভাইটেল ৰিচোৰ্চ আৰু আমাৰ এতিয়া অভাৰঅল প্ৰত্যেক অৰ্গেনাইজেশ্যনেই এতিয়া নৰ্মেল মেথড অফ হায়াৰিং যিটো আছে যেনে ধৰি লওক প্লেচমেণ্ট এজেঞ্চি বা আপোনাৰ নিউজ পেপাৰ এডভাৰটাইজমেণ্ট এইবিলাক নৰ্মেল মেথড ট্ৰেডিশ্যনেল মেথড এইবিলাকক বাদ দি পেলাই এতিয়া এই মেনেজমেণ্ট ট্ৰেইনিং হায়াৰিং যিটো কেম্পাছ ইণ্টাৰভিউ প্ৰচেছটো আছে তালৈ ঢাল খাইছে চ' অভাৰঅল এই ভেলু এজ এটা অৰ্গেনাইজেশ্যনৰ ভেলু ফ্ৰেমৱৰ্কটোত চবৰে বেলেগ বেলেগ ভেলুজ থাকে সেই ভেলু ফ্ৰেমৱৰ্কতে তেওঁলোকে এই
এণ্টায়াৰ ইণ্টাৰভিউ প্ৰচেছটো ডিজাইন কৰে। চ' আৰু যিহেতু আপুনি মোৰ কলিগসকলে ক'লেই যে তেওঁলোকে অলৰেডি সফট স্কিলৰ ওপৰত কাম কৰে প্ৰত্যেকটা ষ্টুডেণ্টৰ ওপৰত। চ' সাধাৰণতে আমি যেতিয়া কেম্পাছ ইণ্টাৰভিউত যাওঁ তেনেহ'লে আমি মেনেজমেণ্ট ট্ৰেইনি ৰিক্ৰুট কৰোঁৱে। চ' তেওঁলোকৰ কাৰণে জব এটা পোৱাৰ অপৰচুনিটিটো বেছি নৰ্মেল এজন কেণ্ডিডেটতকৈ। চ' ডেটছ হাউ ইট ৱৰ্কছ, মানে অৰ্গেনাইজেশ্যন টু অৰ্গেনাইজেশ্যন ডিফাৰ কৰে। চ' আমাৰ অৰ্গেনাইজেশ্যন, যদি মোৰ পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনৰ কথা কওঁ, আমাৰ ভেলু চেণ্ট্ৰিক ফ্ৰেমৱৰ্কৰ আণ্ডাৰত আমি মেনেজমেণ্ট ট্ৰেইনিজনৰ নৰ্মেলি আমি চাওঁ যে তেওঁলোকৰ এটা ডেটা এনালাইটিকৰ স্কিলটো কেনেকুৱা, কাৰণ আমাৰ প্ৰত্যেকটা ডিচিশ্যন হয় ডেটাৰ ওপৰত, পাষ্ট পাৰফৰ্মেঞ্চ, ইণ্ডাষ্ট্ৰি পাৰফৰ্মেঞ্চ, এইবিলাকৰ ওপৰত ডেটাটো কেনেকৈ এনালাইচিছ কৰে, এনালাইচিছ কৰি তাৰ কি ৰিজাল্ট উলিয়ায়, চ' সেইবিলাক আমি চাওঁ এজন মেনেজমেণ্ট ট্ৰেইনিৰ মাজত। আৰু লগতে এটা কথা, হয়তো সেইটো কথা আপুনি ভালকৈ উত্তৰ দিব পাৰিব, বৰ্তমান মেনেজমেণ্টৰ ছাত্ৰ ছাত্ৰীসকলৰ ক'ত ক'ত নিযুক্তি হোৱাৰ সম্ভাৱনা থাকে বা তেওঁলোকৰ এই মেনেজমেণ্টৰ পাঠ্যক্ৰমৰ পৰিসৰটো কেনেকুৱা? চাওক, মেনেজমেণ্ট ট্ৰেইনিজনক আমি ক্ৰছ ফাংচনেল বিভিন্ন ডিপাৰ্টমেণ্টত ইউটিলাইজ কৰিব পাৰোঁ। আজিকালি প্ৰত্যেকটা অৰ্গেনাইজেশ্যনে এক এট এ টাইম বহুতকেইটা প্ৰজেক্টৰ ওপৰত কাম কৰে এই অৰ্গেনাইজেশ্যনটোৰ আপব্ৰিঙিঙৰ কাৰণে বা গ্ৰ'থৰ কাৰণে। চ' মেনেজমেণ্ট ট্ৰেইনিবিলাকৰ যিহেতু স্কিল ছেটটো অলৰেডি প্ৰিপেয়াৰ্ড হৈ থাকে এডুকেশ্যন পিৰিয়ডতে, তেওঁলোকৰ স্কিল ছেটটোৰ ওপৰত কাম কৰি পেলাই তেওঁলোক আহে। চ' তেওঁলোকক আমি বেলেগ বেলেগ ডিপাৰ্টমেণ্টত বেছড অন দেয়াৰ আৱাৰ ফাইণ্ডিংছ, মানে ইণ্টাৰভিউত আমাৰ যিটো ফাইণ্ডিংছ থাকে তাৰ ওপৰত বেছ কৰি বেলেগ বেলেগ ডিপাৰ্টমেণ্টত আমি প্লেচ কৰিব পাৰোঁ। আৰু তেওঁলোকৰ স্কিল ছেটটোৰ কাৰণে তেওঁলোক মানে হেৰি নহয়, আপোনাৰ তেওঁলোকক মই এইটো আপোনাক কেনেকৈ প্ৰেজেণ্ট কৰোঁ, তেওঁলোকক আমি যিকোনো কাম দিওঁ, তেওঁলোকে ছাপোজ মই ফাইনেন্সতো পুট কৰিলোঁ, ছাপোজ মই তেওঁলোকক আপোনাৰ চেলছতো দিব পাৰোঁ বা আমাৰ অপাৰেশ্যনতো দিব পাৰোঁ বা এডমিনিষ্ট্ৰেশ্যনতো দিব পাৰোঁ। কাৰেক্ট, আৰু কি হয় তেওঁলোকক আমি ধৰি লওক এডমিনিষ্ট্ৰেশ্যনত এজন ল'ৰাৰ স্কিল ছেটটো ইউজ কৰাৰ পিছত আমি আকৌ ঘূৰি আহি পেলাই তেওঁক আকৌ ফাইনেন্সলৈকে লৈ আহিব পাৰোঁ। চ' তেওঁলোকৰ কি হয়, আমাৰ এটা ছাকচেছৰ ক্ৰিয়েশ্যন বুলি কয়, তাৰমানে ছাপোজ ধৰি লওক মই আজি যিটো পজিশ্যনত আছোঁ, মই আৰু দুবছৰ বা তিনিবছৰ পিছত সেই পজিশ্যনটোত নাথাকিম, মই নিশ্চয় মোকো গ্ৰ'থ লাগে। চ' মই যেতিয়া মোৰ পজিশ্যনটো ভেকেণ্ট কৰিম, অৰ্গেনাইজেশ্যনে চাব যে মোৰ তলত কোনোবা আছে নেকি যাক মোৰ এই পজিশ্যনটো অফাৰ কৰিব পাৰে, ৰাদাৰ দেন গেটিং এ পাৰ্চন ফ্ৰম আউটচাইড। চ' সেইকাৰণে সেই মেনেজমেণ্ট ট্ৰেইনিজনে যেতিয়া ক্ৰছ ফাংচনেল স্কিলবিলাক একুৱায়াৰ কৰে আৰু তেওঁলোকে খুব সোনকালে একুৱায়াৰ কৰিব পাৰে, এডাপ্টেবিলিটিটো তেওঁলোকৰ বেছি, সেইকাৰণে তেওঁলোক মানে প্ৰবেবল ছাকচেছৰ ক্ৰিয়েশ্যনত আমাক হেল্প কৰে অৰ্গেনাইজেশ্যনত। আৰু বৰ্তমান সময়ত দেখা গৈছে যে একাংশৰ বাবে কিন্তু শিক্ষা ব্যৱস্থা, শিক্ষা বিভাগটো ব্যৱহাৰৰ নিচিনা হৈ গৈছে। গুৱাহাটীত যদি চাবলৈ যাওঁ, বহুকেইটা হোটেল মেনেজমেণ্ট কোৰ্চেছ এভেইলেবল থকা ইনষ্টিটিউচন আছে। আসাম ডাউন টাউন ইউনিভাৰ্চিটিৰ লগত তেওঁলোকে ফেৰ মাৰিবলৈ হয়তো ওলাই আহে বা অন্যান্য পাঠ্যক্ৰমৰ সৈতে তেওঁলোকে ইনষ্টিটিউচন খুলি দিয়ে, কিন্তু কাৰ্যত যেতিয়া ছাত্ৰ ছাত্ৰীসকলে তাত শিক্ষা গ্ৰহণ কৰে, পৰৱৰ্তী সময়ত তেওঁলোকে কিন্তু ভৱিষ্যতটো সংস্থাপিত কৰাৰ বাবে কোনো সুযোগ নাপায়। এক প্ৰকাৰ কাঠফুলাৰ দৰে গঢ়ি উঠা বুলি আমি ক'ব পাৰোঁ তেনেকুৱা ধৰণৰ শিক্ষা প্ৰতিষ্ঠানবিলাক। আৰু তেনেকুৱা ক্ষেত্ৰত যিসকলৰ মনত সেই সুদোৱনিটো আছে যে আসাম ডাউন টাউন ইউনিভাৰ্চিটিতেই মই কিয় পাঠ্যক্ৰমত গৈ নামভৰ্তি কৰিম, সেই প্ৰশ্নটোৰ কিন্তু উত্তৰ আপুনি দিব লাগিব। আচলতে কিয় বেলেগ ইনষ্টিটিউচনতকৈ আসাম ডাউন টাউন ইউনিভাৰ্চিটিখন পৃথক, সেই প্ৰশ্নৰ উত্তৰ ল'ম। কিন্তু এই মুহূৰ্তত এজন দৰ্শকে আমাক ফোন কৰিছে, হয় আপুনি কোনে কৈছে আৰু আপোনাৰ জানিবলগীয়া কথাখিনি সোধক। আপুনি টিভি ছেটৰ পৰা অকণমান আঁতৰি আহি ফোনটো কৰক। মই টিভিৰ পৰা আঁতৰি আছো। হয় কওকচোন। মানে মোৰ ভৱিষ্যতৰ কাৰণে যিকোনো এটা কাম, আপোনাৰ সৈতে আমাৰ কথাখিনি ভালদৰে শুনাত সম্ভৱপৰ হোৱা নাই। আচলতে আপুনি টিভি ছেটৰ পৰা অকণমান আঁতৰি যদি আহি প্ৰশ্নটো কৰিলেহেঁতেন, হয়তো শুনাত আমাৰ সুফল এটা লাভ কৰিলোহেঁতেন। কিন্তু এইটো সময়ত মই ৰিকুৱেষ্ট কৰিছোঁ পি চি আৰ টিমক যাতে ফোন কলটো কাটি দিয়ে, কাৰণ তেওঁৰ প্ৰশ্নটো ক্লিয়াৰ হোৱা নাই এতিয়ালৈকে। পৰৱৰ্তী পৰ্যায়ত আমি অন্য এজন দৰ্শকৰ ফোন কল ল'বলৈ চেষ্টা কৰিম। ঋষি চক্ৰৱৰ্তী, সেই একেটাই প্ৰশ্ন যে অন্যান্য ইনষ্টিটিউচনৰ পৰা ডাউন টাউন ইউনিভাৰ্চিটি কিদৰে পৃথক মেনেজমেণ্ট কাৰিকুলামৰ ক্ষেত্ৰত? চাওক, আচলতে আমি ডাউন টাউন বিশ্ববিদ্যালয়ৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যথেষ্টখিনি আমি চেষ্টা কৰোঁ যে ষ্টুডেণ্টজনে অলপ যাতে বেলেগতকৈ অলপ বেলেগ পঢ়িব পাৰে। সেয়েহে আমি বেছিকেলি তেওঁলোকক
আপোনাৰ কোর্স কেৰিকুলাম যেটো মই অলপ আগতে কলো মোৰ তেওঁলোকক প্ৰেক্টিকেল এক্সপোজাৰটো দিব বিচাৰো তাৰোপৰি আমি এইটো বিশ্বাস কৰোঁ যে ষ্টুডেণ্ট এজন অকল মানে নিজৰ টেক্সটবুক ৰিলেটেড থাকিলে নহ'ব তেওঁলোকক আমি কেচ ষ্টাডি কিছুমান দিওঁ কেচ ষ্টাডি মানে আপোনাৰ ৰিয়েল লাইফ চিটুৱেশ্যনৰ ওপৰত কিছুমান কেচ দিয়া হয় সেই কেচবোৰ তেওঁলোকে পঢ়ে পঢ়াৰ পিছত আমি গ্ৰুপত ভগাই পেলাই তেওঁলোকৰ পৰা সেই কেচ ষ্টাডিৰ কিছুমান এনচাৰ্ছ বিচাৰোঁ কেচ ষ্টাডি এনচাৰ কোনো শুদ্ধ বা ভুল এনচাৰ বুলি নাথাকে বাট তেওঁলোকে তেওঁলোকৰ এনালিটিকেল এবিলিটিবোৰ খটুৱাই পেলাই কেনেকৈ সেই কেচটো ছল্ভ কৰিব পাৰিছে সেইটোৰ ওপৰত আমি যথেষ্ট গুৰুত্ব মানে জোৰ দিওঁ আৰু তাৰোপৰি অলপ আগতে মই আপোনাক ক'লোঁ যে প্লেচমেণ্ট আপোনাৰ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ সেইটো ক্ষেত্ৰত ক'লোঁ আমি গ্ৰুপ ডিছকাশ্যনৰ ওপৰতো বিভিন্ন ধৰণৰ আমি হেৰি কৰোঁ চেষ্টা দিওঁ গ্ৰুপ ডিছকাশ্যন কৰিলে কি হয় তেওঁলোকৰ সেই লিডাৰশ্বিপ কোৱালিটিটো আগবাঢ়ি আহে আমি তাৰ উপৰিও ষ্টুডেণ্টসকলে ছামাৰ ইণ্টাৰ্নশ্বিপ প্ৰগ্ৰেম কৰে আমাৰ মেনেজমেণ্ট ষ্টুডেণ্টসকলে আমি কৰ্পৰেটত তেওঁলোকক 45 ডেজৰ কাৰণে পঠিয়াই দিওঁ তেওঁলোকে কৰ্পৰেটৰ আপোনাৰ মানে যিবিলাক ৱে অফ ডুইং ৱে অফ ফাংচনিং সেই গোটেইখিনি তেওঁলোকে শিকে শিকি পেলাই আমাৰ ষ্টুডেণ্টে তেওঁলোক আমাৰ আগত প্ৰেজেণ্টেশ্যন এটা দিয়ে তাৰোপৰি তেওঁলোক ইণ্ডাষ্ট্ৰিয়েল ভিজিট আছে ইণ্ডাষ্ট্ৰিয়েল ভিজিট কৰিব লাগে ইণ্ডাষ্ট্ৰিয়েল ভিজিট মানে আমি কিছুমান ইণ্ডাষ্ট্ৰিত পঠাইছোঁ যেনেকৈ ধৰক পূৰবীদাৰীত পঠাইছোঁ আপোনাৰ 2-3 দিন পিছত আকৌ আমোলত যাব এনেকুৱা আমি কিছুমান ইণ্ডাষ্ট্ৰিত ষ্টুডেণ্টক পঠিয়াওঁ ইণ্ডাষ্ট্ৰিত পঠোৱাৰ ফলত তেওঁলোকে ইণ্ডাষ্ট্ৰি ফাংচনিংটো বুজে বুজি পেলাই সেই সেইটো বস্তুৱে তেওঁলোকে একচুৱেলি পৰীক্ষাত লিখাৰ সময় সেইটো তেওঁলোকে অকল কেচ মানে মানে ক্লাছত পঢ়োৱাখিনি নিলিখে তেওঁলোকে এই প্ৰেক্টিকেল যি দেখা পালে সেইটোৰ ওপৰতো তেওঁলোকে উত্তৰ দিয়ে পৰীক্ষাত মানে আসাম ডাউনটাউন ইউনিভাৰ্চিটিত যদি কোনোবাই পাঠ্যক্ৰমত নামভৰ্তি কৰে আচলতে এটা ডিগ্ৰী লৈ তেওঁলোক ওলাই নাহে হয় হয় কোৱালিফাইড হয় মানে আমি আমি আচলতে অকল ডিগ্ৰীৰ ওপৰত ডিগ্ৰীটো ডেফিনেটলি তেওঁলোকে পাব আৰু ভাল মাৰ্কছ পোৱাটো অতি দৰকাৰ কিন্তু তাৰ উপৰিও উই মেক এন এটেম্প্ট দেট ষ্টুডেণ্টে যেন মাৰ্কছৰ ওপৰতো তেওঁলোকে যেন শিকে শিকাটোৰ ওপৰত বেছি গুৰুত্ব দিওঁ ঠিক আছে আমি কথা পাতি যাম আৰু বিভিন্নজনক ফোন কল ল'বলৈ চেষ্টা কৰিম DY365ৰ এই বিশেষ অনুষ্ঠান কেৰিয়াৰ মন্ত্ৰত এই মুহূৰ্তত সময় হৈছে খণ্ডে বিৰতি পুনৰ ফুটি আহিছোঁ খণ্ডে বিৰতিৰ পিছতে আপোনালোকে চাই আছে DY365ৰ এই বিশেষ অনুষ্ঠান কেৰিয়াৰ মন্ত্ৰ আৰু আমি আজি কথা পাতি আছোঁ মেনেজমেণ্ট পাঠ্যক্ৰম সন্দৰ্ভত আসাম ডাউনটাউন ইউনিভাৰ্চিটিৰ একাংশ শিক্ষাগুৰু আৰু এগৰাকী কৰ্পৰেট খণ্ডৰ বিষয়ববীয়া আছে আমাৰ সৈতে আমি তেওঁলোকৰ সৈতে আলোচনা কৰি যাম কিন্তু এই মুহূৰ্তত এজন দৰ্শকৰ ফোন আহিছে আমি ফোনটো ল'বলৈ বিচাৰিছোঁ হয় আপুনি কোনে কৈছে আৰু আপোনাৰ মনত খুদুৱাই থকা সেই প্ৰশ্নটো জনাওক আমাক হয় হয় কি ধৰণে তেওঁলোকে এই কোর্সটো প্ৰভাইড কৰি আহিছে বা কি কি সুবিধা আছে সেইখিনি কথা জানিব বিচাৰিছে ঠিক আছে আপুনি ক'ব ঠিক আছে এতিয়া বি বি এ কাৰণে তেওঁ কৰিব বিচাৰিছে নে এম বি এ কাৰণে সেইটো আপুনি কোনটো কোর্সত নামভৰ্তি কৰিব বিচাৰিছে বি বি এ নে এম বি এ কি ক'লে বি বি এ বি বি এ হয় হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যিকোনো ৰিকগনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা বৰ্ডৰ পৰা একচুৱেলি বি বি এ কৰিব পাৰে যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব পাৰে ছায়েন্স আৰ্টছ কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা কোনো প্ৰব্লেম নাই জাষ্ট আমি এটা গ্ৰুপ ডিছকাশ্যন এটা পাৰ্চনেল ইণ্টাৰভিউ আমি লৈ লওঁ তাৰ আগতে সেইটো তেওঁলোকে এপেয়াৰ কৰিব লাগিব আৰু ডিটেইলছ ফিজ এণ্ড অল এইবোৰ যদি ষ্ট্ৰাকচাৰ জানিব বিচাৰিছে মই তেওঁলোকৰ নাম্বাৰটো জনাই দিব পাৰিম হয় 9641377777 এইটো নাম্বাৰত ফোন কৰিলে তেওঁলোকে গম পাই যাব লগতে আপোনাক এটা ৱেবছাইট মই জনাই থওঁ www.adtu.in এই ৱেবছাইটটো আপোনালোকে ভালদৰে চাই ল'ব পাৰে তাত সকলো ডিটেইলছ আপোনালোকে পাই যাব আৰু মনত খুদুৱাই থকা প্ৰতিটো প্ৰশ্নটো আধা ঘণ্টাৰ ভিতৰত দিয়াটো সম্ভৱপৰ নহয় গতিকে আপোনালোকে ডাইৰেক্টলি তেওঁলোকৰ বিষয়ববীয়াৰ সৈতে কথা পাতিব পাৰে নম্বৰটো পুনৰবাৰ কৈছোঁ 9864137777 এই নম্বৰটোত পোনপটীয়াকৈ আপোনালোকে যোগাযোগ কৰিব পাৰে আন এটা ফোন কল এই মুহূৰ্তত আহিছে আমাৰ সৈতে কোনোবাজন দৰ্শক সংযুক্ত হৈছে হয় কোনে কৈছে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে ঋষি চক্ৰৱৰ্তী সময় কমি আহিছে আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ যিহেতু স্কলাৰশ্বিপৰ সুবিধা প্ৰায় প্ৰতিটো শিক্ষা প্ৰতিষ্ঠানে দিব বিচাৰে আসাম ডাউনটাউন ইউনিভাৰ্চিটিত এই ক্ষেত্ৰত কি ধৰণৰ সুবিধা থাকে স্কলাৰশ্বিপৰ হয় স্কলাৰশ্বিপৰ পৰা আমাৰ সুবিধা আছে ষ্টুডেণ্টৰ বাবে যদি কোনোবা ষ্টুডেণ্টে ধৰক কোৱালিফাইং এক্সামিনেশ্যনত ভাল কৰি আহিছে তেওঁ আমাৰ ইউনিভাৰ্চিটিৰ পৰা এটা স্কলাৰশ্বিপ দিয়া হয়
তারপরেও আমার স্টুডেন্ট সকলে যদি ইন সেমিস্টার এক্সামিনেশন ধরক আপনার এন সেমিস্টার এক্সামিনেশন যদি টপ করেছে তেতিয়া স্কলারশিপৰ মানে সুবিধা আছে স্কলারশিপ মানে নেক্সট সেমিস্টারের টিউশন ফিজ ওভার 50% রেহাই দিয়া হয় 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 স্কলারশিপৰ সুবিধা তারপরে বিভিন্ন ধরনের আরো সুবিধা আছে ডিপিএল ক্যাটেগরির বাবে আছে যথেষ্টখানি সুবিধা আছে আর যদি মানে ধরো কোনোবাই এনেকুৱা স্কলারশিপৰ বিষয়ে বিচাৰে তেখেতে আমার বিশ্ববিদ্যালয়ৰ গৈ পেলাই এডমিশন ডিপার্টমেন্টত খবর করলে তেনেকৈ সঠিক তথ্য গম পাব ঠিক আছে মই জুমি খলিত আপোনাৰ ওচৰলৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মনত হয়তো এই মুহূৰ্তত আমি আলোচনা কৰি থকা মাজতে প্ৰশ্ন এটা হৈছে যে আপোনালোকেনো কেনেকৈ শিকায় তেওঁলোকক কিদৰে শিক্ষাদান কৰা হয় শিক্ষা পদ্ধতিটো কেনেকুৱা শিক্ষা প্ৰণালী কেনেকুৱা সেই সন্দৰ্ভত অকণ জনাব নেকি হয় টিচিং লাৰ্ণিং প্ৰচেছ যিটো সেই প্ৰচেছটো তেতিয়াহে ছাকচেছফুল হয় যেতিয়া ষ্টুডেণ্টছ আৰু টিচাৰৰ মাজত ৰিলেশ্যনশ্বিপটো ভাল হয় আমি সেইটোৰ ওপৰত যথেষ্ট গুৰুত্ব দিওঁ আমাৰ প্ৰতিগৰাকী টিচাৰ একোজন মেণ্টৰ হয় ষ্টুডেণ্টৰ আৰু তাৰোপৰি অলৰেডি চক্ৰৱৰ্তী ছাৰে কৈছেই আমি কনচেপচুৱেল নলেজৰ ওপৰত আমি বহুত গুৰুত্ব দিওঁ কনচেপ্টটো যাতে ক্লিয়াৰ হয় থিয়ৰিটিকেলি তেওঁলোকে যিখিনি বস্তু পঢ়িছে সেইখিনি যাতে তেওঁলোকে প্ৰেক্টিকেলি ইউটিলাইজ কৰিব পাৰে তাৰপিছতো আপোনাৰ প্ৰেজেণ্টেশ্যন এছাইনমেণ্টছ কেচ ষ্টাডিজ গ্ৰুপ ডিছকাশ্যনছ সেইবোৰ আমাৰ দিয়া হয় যাতে তেওঁলোকে আউটস্পকেন হ'ব পাৰে ইন্ট্ৰোভাৰ্ট নেচাৰটো যাতে তেওঁলোকৰ মানে গুচি যায় আৰু মেনেজমেণ্ট ষ্টুডেণ্টবোৰ নৰ্মেলি আমাৰ এক্সট্ৰোভাৰ্টেই হয় হয় তেওঁলোকে কথা ক'বলৈ ভয় নকৰে ডিচিশ্যন মেকিং স্কিল তেওঁলোকৰ বহুত ভাল হয় ছাৰে অলৰেডি ক'লে আৰু এনালাইটিকেল স্কিল তেওঁলোকৰ বহুত ভাল হয় আৰু আমি ষ্টাৰ্টিঙৰ পৰা এইটো ক্ষেত্ৰত বহুত গুৰুত্ব দিওঁ হয় আৰু লগতে যিহেতু এই মুহূৰ্তত আন এটা প্ৰশ্ন আহি পৰিছে যে আপোনালোকৰ ছেশ্যন কেতিয়াৰ পৰা আৰম্ভ হ'ব আপুনি এডমিশ্যনৰ কথা অলৰেডি কৈছে ছেশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব ছাত্ৰ ছাত্ৰীসকলৰ মনৰ এইটো গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন হয় এতিয়াতো পৰীক্ষাবোৰ অলমষ্ট হৈ গৈছে তো এতিয়া ৰিজাল্টটো ধৰক মে' মানত ওলাই যাব তাৰপিছত তেওঁলোকে যিকোনো সময়তে এপ্লাই কৰিব পাৰে আৰু ছেশ্যন ষ্টাৰ্ট হ'ব আগষ্টৰ পৰা নতুন ছেশ্যন আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব আৰু তাৰ আগতে তেওঁলোকে এডমিশ্যনছ লৈ ল'ব পাৰে এইখিনিতে মই এটা সৰু মানে কথা ক'ব বিচাৰিছোঁ ক্লাছ হোৱাৰ আগতে ছাপোজ আমাৰ এখেতে ক'লে যে ক্লাছ আগষ্টৰ পৰা ষ্টাৰ্ট হয় তো ক্লাছ মেইন কোৰ ক্লাছবোৰ ষ্টাৰ্ট হোৱাৰ আগতে নতুন এডমিশ্যনছ হোৱা ষ্টুডেণ্টসকলক আমি এটা অৰিয়েণ্টেশ্যন দিওঁ ব্ৰিফ কোৰ্চ তেওঁলোকক মানে যাতে তেওঁলোকে ছিষ্টেমটোৰ প্ৰতি এটা ইউজ হৈ যায় নতুন এখন বিশ্ববিদ্যালয় নতুন ক্লাছৰুম চ' তেওঁলোকে যেন এটা ইউজ দিয়ে আমি তেওঁলোকক সেনেকুৱা এটা অৰিয়েণ্টেশ্যন দিওঁ ঠিক আছে লগতে আপুনি প্লেচমেণ্ট চেলৰ কথা ইতিমধ্যে কৈছে ক'ত ক'ত তেওঁলোকক সংস্থাপন কৰা হয় সেইটো কথাও কৈছে কেতিয়াৰ পৰা আচলতে সেই কেম্পাছ ৰিক্ৰুইটমেণ্টবিলাক আৰম্ভ হয় সেইটো কথা জনাব নেকি চাওক কেম্পাছিং হয় আচলতে যেতিয়া ষ্টুডেণ্টজন ফাইনেল ছেমিষ্টাৰত হয় বি বি এৰ ক্ষেত্ৰত ছিক্স ছেমিষ্টাৰ হয় আৰু এম বি এৰ ক্ষেত্ৰত ফ'ৰ্থ ছেমিষ্টাৰ হয় তেওঁলোকে পঢ়ি থকাৰ সময়তে কেম্পাছিং হয় যেতিয়া কেম্পাছিংবোৰ তেওঁলোকৰ গোটেইখিনি হৈ যায় শেষ হোৱা হয় ওলোৱাব হয় আৰু ফাইনেল এক্সামিনেশ্যন হয় তাৰ আগে আগে কেম্পাছিংবোৰ কৰা হয় আৰু তেওঁলোকে পাছ কৰাৰ পিছত তেওঁলোকে কেম্পাছত মানে কোম্পানীসমূহত জইন কৰিব পাৰে অফক'ৰ্ছ তেওঁলোকৰ আগৰ ৰিজাল্টবোৰ ক্লিয়াৰ থাকিব লাগিব কিছুমান কোম্পানীৰ ৰুলছ ৰেগুলেশ্যনছ থাকে সেইখিনি আমি মানিব লাগে আদাৰৱাইজ কেম্পাছিংবোৰ এট দ্য এণ্ড অফ এভৰি ছেমিষ্টাৰ মানে ফাইনেল ছেমিষ্টাৰ হওঁতে কেম্পাছিং কৰা হয় এনেই থুলমূল আভাস এটা দিব পাৰিব নেকি যে বৰ্তমান পৰ্যন্ত এটা ছেশ্যনৰ ছাত্ৰ ছাত্ৰীসকলে কিমান তেওঁলোক সংস্থাপন হ'বলৈ সক্ষম হৈছে যদি পাৰ্চেণ্টেজ হিচাপত মই সুধিবলৈ যাওঁ 70% 80% হৈছে হয় আমাৰ একচুৱেলি বৰ্তমান অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ মেনেজমেণ্ট বিভাগৰ প্লেচমেণ্ট খুব ভাল হৈছে একচুৱেলি এখেতে অলপ আগতে জুৰি কলিতা মেডামে ক'লে যে প্লেচমেণ্টৰ সন্দৰ্ভত অভাৰঅল আমাৰ অলমষ্ট 100% প্লেচড হৈছে অলপ দুই চাৰিজন বাকী আছে সম্ভৱ তেওঁলোকৰ আমাৰ উইদিন এ ফিউ ডেজ হ'ব আৰু বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকলৰ মনত যিসমূহ প্ৰশ্ন থাকে তাৰ সমানে কিন্তু অভিভাৱকসকলৰ মনতো একেখিনিয়ে প্ৰশ্ন থাকে যে তেওঁলোকে নিজৰ সন্তানক এখন বিদ্যালয় বা এখন ইনষ্টিটিউচন তেওঁলোকে এডমিশ্যন কৰাই দিব পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু সফল হ'বনে নাই এজন প্ৰতিষ্ঠিত ব্যক্তি হিচাপে ওলাই আহিব পাৰিবনে নাই গতিকে তেওঁলোকক উদ্দেশ্যে কিবা ক'বলৈ বিচাৰিব নেকি হয় তেওঁলোকে চিন্তা কৰিব নালাগে আমাৰ ধৰক
পড়ুয়ার উপরেও আমার হস্টেলস আছে, গার্লস হস্টেল বেলেগকে আছে সেপারেটলি, আমার বয়েজ হস্টেল আছে, এট দ্য সেম টাইম তেওঁলোকৰ বিহু কৰ্মশালা, ডান্স ৱৰ্কশ্বপবিলাক আমাৰ হৈ থাকে, ডান্সৰ ৱৰ্কশ্বপ হয়, ড্ৰামা ৱৰ্কশ্বপ হয়, দেন ডিবেট কম্পিটিশ্যনছ হয়, ছায়েন্স ডে পতা হয়, মানে বিভিন্ন ক্ষেত্ৰত তেওঁলোকে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ তেওঁলোকে মানে বহুত গেইন কৰে। আৰু একচুৱেলি আগতে যদি এজন ষ্টুডেণ্টে বেডমিণ্টন খেলিবলৈ যোৱাও নাছিলে, আমাৰ ইমান ধুনীয়া বেডমিণ্টন কৰ্চ আছে, পৰিৱেশটো দেখি তেওঁলোক আগবাঢ়ি যায়, আৰু সেই হিচাপত তেওঁলোকে বহুত বস্তু শিকি লয়। তো সেইটা আমাৰ বহুত মানে এডভান্টেজ আচলতে। ঠিক আছে, আমাৰ সময় যিহেতু কমি আহিছে, মই আজি বিদায় ল'ব লাগিব আপোনালোকৰ পৰা। জুমি কলিতা, ঋষি চক্ৰৱৰ্তী, ৰন্তু কুমাৰ মিশ্ৰ, আপোনালোক আটাইকেইজনকে ধন্যবাদ জনাইছোঁ। আৰু লগতে যিসমূহ প্ৰশ্ন আমাৰ হয়তো আলোচনা কৰা নহ'ল এই আধা ঘণ্টাৰ সময়ৰ ভিতৰত, সেইসকল লোকৰ বাবে মই ফোন নম্বৰ এটা পুনৰবাৰ কৈ দিবলৈ বিচাৰিছোঁ, 9864137777। লগতে ৱেবছাইটটো হৈছে www.adtu.in। এই ৱেবছাইট আৰু ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। আসাম ডাউনটাউন ইউনিভাৰ্চিটিৰ অন্যান্য পাঠ্যক্ৰম সন্দৰ্ভতো যদি আপোনালোকৰ কিবা মনত খুদুৱনি আছে, প্ৰশ্ন আছে, সেই ৱেবছাইটত গৈ আপোনালোকে গোটেইখিনি চেক কৰিব পাৰে, সকলো প্ৰশ্নৰ উত্তৰ আপোনালোকে পাব, নতুবা তেওঁলোকক পোনপটীয়াকৈ যোগাযোগো কৰিব পাৰে। ৱেবছাইটত অল ডিটেইলছ আপোনালোকে পাব। গতিকে সময় আপোনালোকে অবাবত নষ্ট কৰাতকৈ এই মুহূৰ্তত হয়তো এই সঠিক সিদ্ধান্তটো লোৱাৰ সময় আহিছে যে আসাম ডাউনটাউন ইউনিভাৰ্চিটিত আপোনালোকে মেনেজমেণ্টৰ পাঠ্যক্ৰমৰ লগতে অন্যান্য পাঠ্যক্ৰমত নামভৰ্তি কৰিব পাৰে। আজিলৈ বিদায় ল'বৰ সময় হ'ল। আপোনালোক আটাইকেইজনকে ধন্যবাদ জনাই আমাৰ এই বিশেষ অনুষ্ঠান কেৰিয়াৰ মন্ত্ৰ ইয়াতে সামৰিছোঁ। ধন্যবাদ।